হ্যাঁ গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো আজি আছে জুবিন দাৰ লাইভ প্ৰগ্ৰাম। বহুত দিনৰ মূৰত জুবিন দাৰ লাইভ প্ৰগ্ৰাম চাবলৈছোঁ। বৰ্তমান আহিছোঁ আমি ডিমৌগুৰি, আৰু প্ৰায় এতিয়া বৰ্তমান জুবিন দা মানে মানুহৰ ভিৰ হয় যিহেতু, সেইবাবে ইয়াৰ মানুহৰ ভিৰ হ'লে এতিয়া ৰাতিটো বাজিছে 1:30, আৰু বৰ্তমান জুবিন দাৰ লাইভ প্ৰগ্ৰাম ষ্টাৰ্ট হৈয়ে গৈছে। তো বৰ্তমান মানুহ ইমানেই হৈ গৈছে যে মানে জেগা নাই ক'তো ৰখিবলৈ। আৰু গতিকে আপোনালোকে সকলোৱে চালেহিয়ে জুবিন দাৰ লাইভ প্ৰগ্ৰাম, যিসকলে নাই চোৱা তেওঁলোকে চাব পাৰিব। আৰু বলক আজি এই জুবিন দাৰ প্ৰগ্ৰামখন চাওঁ আৰু উপভোগ কৰোঁ। কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাব, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। বেলেগেতো পেজ কৰি দিবলৈও নাপাহৰিব। গতিকে বলক আজি এই জুবিন দাৰ লাইভ প্ৰগ্ৰাম আমি ডিমৌগুৰি চাওঁ। ফাইনেলি বাজিছে এতিয়া 3টা, আৰু গোটেই প্ৰগ্ৰামখন চাই কৰি আজৰি হ'লোঁ। আৰু আজৰি হোৱাৰ পিছত প্ৰগ্ৰাম শেষ হৈছে, মানুহৰ সময়কণ আৰম্ভ। ইমান মানুহ দেখাৰ পিছত মানে লাগাই নাই যে ৰাতি 3টা বাজি আছে বুলি। দেখাততো প্ৰায় 9টামান বা 8টা তেনেকুৱামান বজাৰ নিচিনাই লাগি আছে। আহোঁতে বৰষুণো পৰিছিলে, কিন্তু বৰষুণো ৰখিলে, ভাগ্য ভাল। আৰু এতিয়া বৰ্তমান ঘৰলৈ গৈ আছোঁ, আৰু ভিডিঅ'টো আপোনালোকৰ কেনে লাগিলে কমেণ্ট ছেকশ্যনত জনাব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।